নমস্কাৰ। গৰমৰ বতৰত মৰতৰ সমস্ত মস্ত মস্ত নষ্ট খবৰৰ সৈতে পাতল খবৰলৈ স্বাগতম জনাইছোঁ মই অংশুমান। খবৰ নহয় অগ্ৰং বগ্ৰং, খবৰ নহয় জবৰ জং, কাৰোবাৰ বাবে ৰং, কাৰোবাৰ বাবে খং। ফাৰ্ষ্ট ভিজুৱেল বিগ ব্ৰেকিং এক্সক্লুচিভ, সেইবিলাক হৈছে পাতল খবৰৰ বাবে তেনেই পাতল। বৰ বৰ খবৰৰ ৰগৰ তুলিবলৈ কেৱল আমি আপোনালোকক দেখুৱাম NSB। তাৰমানে কিনো নেভাৰ চিন বিফৰ।